নমস্কাৰ সকলোকে, পুনৰবাৰ ৱেলকাম জনাইছোঁ মোৰ ইউটিউব চেনেল হাপ্পী সমাজ চামলৈ। এটা গুৰুত্বপূৰ্ণ খবৰ দিবৰ বাবে এই ভিডিঅ'টো প্ৰস্তুত কৰা হৈছে, আৰু এই খবৰটো হৈছে তেওঁলোকৰ বাবে যিসকলে ভাবি আছিলে যে আজি অনলাইন এপ্লিকেশ্যনখন ছাবমিট কৰিব। কথাটো হৈছে কি, আজি আবেলি তিনি বজালৈ অনলাইন এপ্লিকেশ্যন কোনেও ছাবমিট কৰিব নোৱাৰিব। কিহৰ কাৰণে নোৱাৰিব আমি চাম এতিয়া। গতিকে আহক, এতিয়া কি সমস্যাটোনো কি চাই লওঁ। ইয়াতে আপোনালোকে দেখিছে আমাৰ যিটো অনলাইন লিংকলৈ লৈ যোৱা পেজটো আছিলে, সেই পেজটো ওলাইছে। আৰু এই পেজটোৰ ওপৰৰ ফালে চাব, ইম্পৰ্টেণ্ট ন'টিছ বুলি লিখা আছে ৰেড কালাৰত হাইলাইট হৈ। ইম্পৰ্টেণ্ট ন'টিছ, দিছ পৰ্টেল উইল বি আণ্ডাৰ মেইণ্টেনেঞ্চ ফ্ৰম 12 AM February 1, 2022 অৰ্থাৎ যোৱা ৰাতি 12 বজাৰ পৰা আজি আবেলি 3 বজালৈ এই যিটো অনলাইন লিংকৰ পৰ্টেল আছে, সেই পৰ্টেলটো ডাউন থাকিব। হয়তো কিবা মেইণ্টেনেঞ্চৰ কাম কৰিব বা ইম্প্ৰুভ কৰিব বা আপডেট কৰিব, তাৰে কাৰণে আপোনালোকে এই যোৱা ৰাতি 12 পৰা আজি আবেলি 3 বজালৈ এইখিনি সময়ত অনলাইন এপ্লিকেশ্যন ছাবমিট কৰিব নোৱাৰিব। পুনৰ অনলাইন এপ্লিকেশ্যন ছাবমিট কৰিব পাৰিব আজি আবেলি 3 বজাৰ পিছতহে। গতিকে এই খবৰটো মই আপোনালোকক জনালোঁ, যিসকল কেণ্ডিডেটে ভাবি আছিলে যে আজি তেওঁলোকে অনলাইন এপ্লাই কৰিব, কিন্তু অনলাইন এপ্লাই আজিয়ে কৰিব পাৰিব, কিন্তু আপোনালোকে আবেলি 3 বজালৈ অপেক্ষা কৰিব লাগিব। গতিকে এইটো আছিলে আজি এটা গুৰুত্বপূৰ্ণ খবৰ। এনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ খবৰ লৈ মই আহি থাকিম আপোনালোকৰ মাজলৈ। তাৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব, বেল আইকনটো প্ৰেছ কৰি থ'ব ন'টিফিকেশ্যন পাবৰ বাবে, আৰু ভিডিঅ'বোৰ আনকো শ্বেয়াৰ কৰিব যাতে আনেও ইয়াৰ বেনিফিটটো লাভ কৰে। থেংক ইউ।